ওয়েলকাম টু মাই চেনেল এলপি স্কুল। শ্ৰদ্ধাৰ শিক্ষক শিক্ষয়িত্ৰীসকল, আমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ শিকনৰ বাবে পাঠ পৰিকল্পনা অতি জৰুৰী বিষয়বস্তু। আজি মই আপোনালোকৰ আগত প্ৰথম শ্ৰেণীৰ গণিত বিষয়ৰ ওপৰত এটা পাঠ পৰিকল্পনাৰ নমুনা দাঙি ধৰিছোঁ। আপোনালোকৰ প্ৰয়োজন হ'লে ইয়াৰ পৰা সহায় ল'ব পাৰে। পাঠ পৰিকল্পনাৰ প্ৰথম স্তৰতে আছে ক নম্বৰত তথ্যৰ চিনাক্তকৰণ। তাতে আমি লিখিব লাগিব বিদ্যালয়ৰ নাম, শ্ৰেণী। এইটো প্ৰথম শ্ৰেণীৰ পাঠ পৰিকল্পনা, এই কাৰণে প্ৰথম বুলি লিখা হৈছে। মুঠ শিক্ষাৰ্থীৰ সংখ্যা, গড় বয়স 6 বছৰতকৈ অধিক আৰু ইয়াতে তাৰিখ। আৰু বাওঁফালে লিখিব লাগিব বিষয় গণিত, পাঠৰ নাম 1ৰ পৰা 10লৈ সংখ্যাৰ ধাৰণা। পাঠ্যপুথি এইখন আগৰ কিতাপৰ পৰা লিখা হৈছিল, গণিতৰ যাদু। এতিয়া যিখন কিতাপ আছে আমি সেইখন কিতাপৰ নামে লিখি ল'ব লাগিব। তাৰ তলতে আছে শিক্ষকৰ নাম। আৰু দ্বিতীয় স্তৰত আহিব আমাৰ সাধাৰণ উদ্দেশ্য। শিশুসকলৰ গাণিতিক ধাৰণাৰ বিকাশ কৰা। খ নম্বৰত সংখ্যা লিখিব পৰা, পঢ়িব পৰা আৰু গণনা কৰিব পৰা। গ নম্বৰত আছে গাণিতিক ধাৰণাৰ ব্যৱহাৰিক জীৱনত অভ্যাস কৰোৱা। তৃতীয় স্তৰত আছে শিক্ষণ সঁজুলি। 1 নম্বৰত সাধাৰণ সঁজুলি, পাঠ্যপুথি, চক, ডাষ্টাৰ, নিৰ্দেশক মাৰি। বিশেষ সঁজুলি 2 নম্বৰত শিলগুটি লাগিব আমাক, মাৰ্বল, বিভিন্ন ছবি আদি। চতুৰ্থ স্তৰত আৰম্ভণিৰ স্তৰ 1। ইয়াত স্তৰ লিখা হৈছে স্তৰ 1। এইফালে সৰুকৈ এটা দাগ দি ইয়াত আৰম্ভণি লিখিব লাগিব। এই যে আৰম্ভণি লিখা আছে, আৰম্ভণি। পূৰ্ব জ্ঞানৰ পৰীক্ষা। পূৰ্ব জ্ঞানৰ পৰীক্ষা আমি কেনেকৈ কৰিম? শিশুসকলে 1, 2, 3 আদি সংখ্যাৰ ধাৰণা আছে বুলি অনুমান কৰা। তাৰপিছতে লাগিব আমাক শিক্ষক বা শিক্ষয়িত্ৰীৰ কাৰ্যাৱলী। প্ৰয়োজনীয় শিক্ষণ সঁজুলি লৈ শিক্ষকে শ্ৰেণীকোঠাত হাঁহিমুখে প্ৰৱেশ কৰিব। ছাত্ৰ ছাত্ৰীসকলক যথাযথভাৱে বহুৱাই লৈ পাঠদানৰ পৰিৱেশ গঢ়ি তুলিব। শিক্ষাৰ্থীসকলৰ পূৰ্ব জ্ঞানৰ পৰীক্ষা কৰিবলৈ চাৰ্ট দেখুৱাই কিছুমান প্ৰশ্নৰ অৱতাৰণা কৰিব। প্ৰশ্নবিলাক হ'ব এনেকুৱা ধৰণৰ যে দিনৰ আকাশত কেইটা বেলি ওলায়? তোমাৰ চকু কেইটা? ৰিক্সাৰ চকা কেইখন থাকে? তোমাৰ এখন হাতত কেইটা আঙুলি আছে? আৰু এই প্ৰশ্নবিলাকৰ উত্তৰ ছাত্ৰ ছাত্ৰীসকলে লগে লগে দিব যে দিনৰ আকাশত বেলি এটা ওলায়, আমাৰ চকু থাকে 2টা, ৰিক্সাৰ চকা 3খন, আমাৰ হাতৰ আঙুলি 5টা। বামফালে থাকিব ছাত্ৰ ছাত্ৰীৰ কাৰ্যাৱলী। প্ৰতিজন শিক্ষাৰ্থীয়ে থিয় হৈ শিক্ষকক অভিবাদন জনাব। ইয়াৰ পিছত শিক্ষকৰ আদেশ মতে বহি লৈ শিক্ষকৰ কথাবোৰ মনোযোগেৰে শুনিব আৰু প্ৰশ্নবোৰৰ উত্তৰ দিবলৈ চেষ্টা কৰিব। এইখিনিতে আছে। ইয়াৰ পিছত শিক্ষকে পাঠৰ নাম ঘোষণা কৰিব, সংখ্যাৰ ধাৰণা, আৰু ইয়াক বৰ্ডত লিখি দিব। ছাত্ৰ ছাত্ৰীয়ে গণিত যাদুৰ
পাঠ্যপুথিৰ সংখ্যাৰ ধাৰণা পাঠ উলিয়াই ল'ব। এইখিনি এনেকুৱা আছিল। দৰকাৰ হ'লে এইখিনি সম্পূৰ্ণ কৰাৰ পিছত ইয়াতে এডাল আঁচ আছে, ইয়াতে তাৰপিছত ইফালৰ ঘৰৰ এইখিনি আমি লিখি ল'ব পাৰিম। এইটো পৃষ্ঠা শেষ। তাৰ পিছৰ পৃষ্ঠাত নম্বৰ উপস্থাপন, স্তৰ 2, শিক্ষণ বিন্দু, সংখ্যাৰ ধাৰণা আৰু সাংখ্যিক মানৰ লগত পৰিচিত কৰা। তাৰ পিছৰ স্তম্ভটোত আছে বিশেষ উদ্দেশ্য, শিশুৰ মনত গণনা সম্বন্ধীয় ধাৰণাৰ বিকাশ সাধন কৰা। তাৰ পিছৰ স্তম্ভটো অলপ ডাঙৰ, এইটো আছে শিক্ষকৰ কাৰ্যাৱলী। শিক্ষকজনে পাঠৰ বিষয়বস্তু সংখ্যাৰ প্ৰাথমিক ধাৰণাৰ আভাস দিবলৈ শিশুসকলক 7টা গোটত ভাগ কৰি ল'ব। প্ৰতিটো গোটত শিলগুটি তথা মাৰ্বল দিব আৰু ঘৰত খোৱা বস্তু বা আন বস্তু সজাই থোৱাৰ বাবে 10টালৈকে সজাবলৈ দিব আৰু গণিবলৈ দিব। শিক্ষকজনে পৰ্যবেক্ষণৰ লগতে সহযোগিতা কৰিব। তাৰ পিছত শিক্ষকজনে চাৰ্টত থকা ভিন ভিন ছবি আৰু কলাফলীত ছবি আঁকি গণনাৰে সংখ্যাৰ ধাৰণা বুজাই ক'ব যে এটা ছবি 1, 2টা ছবি 2, 3টা ছবি 3, এনেদৰে 10টা ছবি সমান সমান 10। এইখিনিতে শিশুসকলৰ মনোযোগ আৰু বোধগম্যতা পৰীক্ষা কৰিবলৈ শিশুসকলৰ বহীত ছবি আঁকি ছবিৰ বিপৰীতে সংখ্যা লিখিবলৈ দিব। শিশুসকলৰ মনোযোগ চোৱাচিতা কৰি শিক্ষকজনে পুনৰাই পাঠত দিয়া ছবি দেখুৱাই সংখ্যাৰ থুলমূল ধাৰণাৰ বিষয়ে চমুকৈ ক'ব। আৰু তাৰ পিছৰ স্তম্ভটোত আমি লিখিব লাগিব শিক্ষাৰ্থীসকলৰ কাৰ্যাৱলী। শিক্ষাৰ্থীসকলে মনোযোগেৰে শিক্ষকৰ কথাবোৰ শুনিব আৰু 7টা গোটত ভাগ হৈ বহিব। লগতে শিক্ষকে কৰিবলৈ দিয়া কামবোৰ ধুনীয়াকৈ কৰিব। শিক্ষাৰ্থীসকলে ভিন ভিন ছবি আঁকি ছবিৰ বিপৰীতে সংখ্যা লিখিবলৈ চেষ্টা কৰিব। তাৰপিছত শিক্ষাৰ্থীসকলে শিক্ষকক সহযোগিতা কৰিব আৰু কৰিব দিয়া কামবোৰ ধুনীয়াকৈ কৰিব। তাৰপিছত একেবাৰে শেষৰ স্তম্ভটোত আছে শিক্ষণীয় ফলাফল। ইয়াত আছে শিশুসকলে 1ৰ পৰা 10 সংখ্যাৰ সাংখ্যিক মানৰ বিষয়ে বিশেষ ধাৰণা লাভ কৰিব। ইয়াত আমাক স্তম্ভ লাগিব 1টা, 2টা, 3টা, 4টা, 5টা, 6টা স্তম্ভ। এইখিনি হৈ গ'ল। হৈ যোৱাৰ পিছত এতিয়া আহিল সামৰণি। সামৰণিত ইফালে লিখিব লাগিব স্তৰ সামৰণি। 2 নম্বৰ স্তম্ভত শিক্ষক শিক্ষয়িত্ৰীৰ কাৰ্যাৱলী। সদৌ শেষত শিক্ষকজনে পাঠৰ বিষয়বস্তু পুনৰবাৰ সৰল ভাষাত ভংগীমাৰে পাঠটোৰ সাৰাংশ ৰূপত ব্যাখ্যা কৰিব আৰু তলত দিয়া ধৰণে গৃহকাৰ্য দিব। যেনে 1ৰ পৰা 10লৈ লিখি আনিবা। শেষত বৰ্ডত থকা লিখাবোৰ মচি দি শিক্ষাৰ্থীসকলক ধন্যবাদ জনাই শ্ৰেণীকোঠাৰ পৰা ওলাই যাব। আৰু 2 নম্বৰ স্তম্ভত আছে আমাৰ শিক্ষাৰ্থীসকলৰ কাৰ্যাৱলী।
শিক্ষাৰ্থীসকলে মনোযোগেৰে শিক্ষকৰ সাৰাংশখিনি শুনিব আৰু গৃহকাৰ্য হিচাপে দিয়া প্ৰশ্ন নিজৰ টোকা বহীত লিখি ল'ব। শিক্ষকজনে শ্ৰেণীকোঠাৰ পৰা বিদায়ৰ সময়ত প্ৰতিজন শিক্ষাৰ্থীয়ে থিয় হৈ ধন্যবাদ জনাব। আজিৰ আমাৰ পাঠ পৰিকল্পনাৰ বিষয়বস্তু এইখিনিয়ে আছিল। অতি দৰকাৰী বস্তু, আপোনালোকৰ প্ৰয়োজন হ'লে লিখি ল'ব আৰু পৰৱৰ্তী কোনো পাঠ পৰিকল্পনা লাগিলে কমেণ্ট বক্সত কমেণ্ট কৰিলে মই বনাই দিবলৈ চেষ্টা কৰিম।